পৰা গেলিছে নেকি অসম আৰক্ষী? সুপাৰি বেপাৰীৰ পৰা পাঁচ কোটি টকা দাবী কৰি বজালীৰ তদানীন্তন এছ পি আৰু ডি এছ পি গ্ৰেপ্তাৰ হোৱাৰ পাছতে পুনৰ উত্থাপন হৈছে এই প্ৰশ্ন। বজালি কাণ্ডত ইতিমধ্যে চি আই ডিৰ জালত পৰিছে এছ পি সিদ্ধাৰ্থ বুঢ়াগোহাঁই আৰু ডি এছ পি পুষ্কৰ গগৈৰ লগতে বজালীৰ তদানীন্তন এ এছ পি গায়ত্ৰী সোণোৱাল, ভৱানীপুৰৰ আই চি দেৱজিৎ গিৰি, কনিষ্টবল ইনজামামুল হাছান, অংশকালীন চালক নবীৰ আহমেদ, এছ পিৰ গাড়ী চালক দীপজয় ৰায়, গায়ত্ৰী সোণোৱালৰ স্বামী তথা স্বয়ম্ভূ এনকাউণ্টাৰ স্পেচিয়েলিষ্ট সুভাষ চন্দ্ৰ ওৰফে ববি সিং শৰ্মা ওৰফে ছনী শৰ্মা আৰু গায়ত্ৰী সোণোৱালৰ ঘনিষ্ঠ দালাল কিশোৰ বৰুৱা। দেওবাৰে নিশা চাৰে দহ বজাৰ পৰা সোমবাৰে পুৱতি নিশা চাৰে তিনি বজালৈ এছ পি সিদ্ধাৰ্থ বুঢ়াগোহাঁই আৰু গাড়ী চালক দীপজয় ৰায়ক লগত লৈ বজালীৰ এছ পি কোৱাৰ্টাৰত অভিযান চলালে চি আই ডিয়ে। কিছুদিন পূৰ্বে বজালীৰ পৰা কুকুৰাঝাৰলৈ বদলি হোৱা এছ আই ঋষিকেশ দাসক সাক্ষী কৰি চলোৱা অভিযানত চি আই ডিয়ে জব্দ কৰিলে বহু নথি পত্ৰ লগতে নগদ ধন। তাৰ পাছতে চি আই ডিয়ে চিল কৰি দিব লগা হ'ল এছ পি সিদ্ধাৰ্থ বুঢ়াগোহাঁইৰ কোৱাৰ্টাৰ। বিপৰীতে সেই অভিযানৰ মাজতে চি আই ডিৰ দলে উঠাই আনিলে পাঠশালাৰ মোবাইল আৰু লেপটপ মেৰামতি কৰা দোকানৰ গৰাকী জিতু দাস ওৰফে যুৱক। চুপাৰী বেপাৰী ৰবিউল ইছলাম ওৰফে ৰবেলৰ পৰা কাঢ়ি অনা এটা লেপটপ ফৰ্মেট মৰাৰ পাছত ছফ্টৱেৰ ইনষ্টল কৰিবলৈ এছ পিৰ গাড়ী চালক দীপজয় ৰায়ে নিছিল জিতু দাস ওৰফে যুৱৰ এই দোকানখনলৈ। ফোন কৰি মাতিলে, তাৰপিছত মই আহিলোঁ। আহি পেলাই কথাখিনি সোধপোছ কৰিলে মানে কি আগষ্টৰ ফাৰ্ষ্ট উইকত এটা মেকবুক আহিছিলে, অলৰেডি ফৰ্মেট হৈ থকা মেকবুক এটা জাষ্ট ছেট আপ কৰাবৰ কাৰণে লৈ আহিছিলোঁ। তাৰপিছত মই জাষ্ট ছেট আপটো কৰাই দিছিলোঁ। কোনে আনিছিলে সেইটো? সেইটো হেৰি কি কয় ড্ৰাইভাৰ বুলি কৈছিলে, হেৰি এছ পি ছাৰৰ ড্ৰাইভাৰ কিবা এনেকৈ কৈছিল। মই সেইখিনি কথাই সোধপোছ কৰিছিলোঁ, সেইখিনি কথাই কৈছোঁ যিখিনি সুধিলে। তাৰপিছত ৰাতি মই সোধপোছ কৰাৰ পিছত যাব আহিব দিলে আৰু থৈ আহিলে। মই ৰিচেট কৰা নাই, অলৰেডি ৰিচেট হৈ থকা লেপটপ এটা জাষ্ট ছেট আপটো কৰাবলৈ আহিছিলে। ছেট আপ কৰাবলৈ তাৰমানে ছেট আপটো কৰাবলৈ আহিছিলে, মই ছেট আপটো কৰাই পেলাই দি দিছিলোঁ আৰু। কিন্তু ৰবিউল ইছলামৰ ফৰ্মেট কৰা লেপটপত কেৱল ছফ্টৱেৰ ইনষ্টল কৰা বুলি দাবী কৰা জিতু দাস ওৰফে যুৱক সোমবাৰে পুনৰ গুৱাহাটীৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ চমন দিছে চি আই ডিয়ে। আৰক্ষী ব্যৱস্থাটোক গেলাই পেলোৱা বজালী কাণ্ডক লৈ মুখ খুলিছে দালাল কিশোৰ কুমাৰ বৰুৱাই। জেৰাত এগৰাকী অৱসৰপ্ৰাপ্ত ডি জি পিয়ে ৰবিউলৰ কোটি কোটি টকাৰ সম্পত্তি থকাৰ খবৰ দিয়া বুলি চি আই ডিক জনাইছে দালাল কিশোৰ কুমাৰ বৰুৱাই। সেই আৰক্ষী বিষয়াগৰাকীৰ তথ্যৰ ভিত্তিতেই চুপাৰী বেপাৰী ৰবিউল ইছলাম ওৰফে ৰবেলৰ নগুৰ নাকটি নোহোৱা কৰিছিল বজালী আৰক্ষীয়ে। ধৃত কিশোৰ কুমাৰ বৰুৱাৰ এই বিস্ফোৰক স্বীকাৰোক্তিয়ে তুল পাৰ লগাইছে অসম আৰক্ষীত। বজালী কাণ্ডত তদানীন্তন এছ পি ডি এছ পি এছ পিৰ দৰে বিষয়া গ্ৰেপ্তাৰ হৈ চি আই ডিৰ হাজতত সোমাই থাকিব লগা ঘটনাই নাক কাটিলে অসম আৰক্ষীৰ। পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ সহযোগত হীৰকজ্যোতি মালাকাৰ আৰু ঋত্বিক কৌশিকৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।